Hello everyone, আজি বি আপনি হনবি সবি ভাল আছে পারে। আজি আমি ইয়াতে মুরগি মাংস আর মাশরুম আর বানানা ফ্লাওয়ার বানা লাগা শেয়ার করবলে আছে, চাই থাকিবি দে। এতিয়া আমি এটো সাফা করা লাগা স্টার্ট করব। ফার্স্ট মাশরুম সাফা করব, এটো পিছতে বানানা ফ্লাওয়ার সাফা বি করে লৈছে, ধুলাবি ধুলাই লৈছে। এতিয়া মাংস বি ধুলাই লৈছে। এতিয়া ইয়াতে বানানা ফ্লাওয়ার আর মাশরুম তো সব একেলগতে মিলাই দিব। মিলাই কিনা সব মিক্স কৰি দিব। এতিয়া ইয়াতে নিমখ ঢাল দিব। নিমখ ঢালি কিনা ইয়াতে এতিয়া মৰচা আৰু টমাটাৰ ঢালিব। টমাটাৰটো কালাৰ নিমিতে আছে, এটো পৰা একটা টমাটাৰে আলিছে আমি। আৰু ইয়াতে আমি বেম্বু শুট অলপ ঢালিব। বেম্বু শুট লা পানী নাঢালিলেবি একো নহয়, স্কিপ কৰিব পাৰে। টমাটাৰ বেছি ঢাল দিবি। এটা বহাই দিছে আমি। এটাকে শুকা কৰি কিনা বনাবলৈ আছে, পানী শুকিব দিব। এতিয়া ইয়াতে আদা আৰু লসুন ঢালি দিব। আদা আৰু লসুন আমি বেছি মিহিন কৰা নাই। এতিয়া ভাল হেলাই দিছে। এতিয়া এটিকে পাকিব দিব। এইটো পানী পুৰা শুকিব দিবলৈ আছে। পানী বি শুকি লৈছে, চাই লবি দেই। ভাল লাগিছে কইলে আপনি আমি বানাই না ট্রাই করিবি। থ্যাংক ইউ।